আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিবলৈ ওলাইছোঁ এণ্টনিমছৰ বিষয়ে। এণ্টনিমছৰ অৰ্থ হ'ল বিপৰীত শব্দ। আমি ইয়াতে 20টা প্ৰশ্ন আপোনালোকৰ ওচৰত ৰাখিম। সেই প্ৰশ্নবোৰত এটাকৈ শব্দ দিয়া হ'ব আৰু সেই শব্দটোৰ এণ্টনিম কি থাকে তাৰ উত্তৰ আপুনি 4টা অপশ্যনৰ পৰা উলিয়াব লাগিব। এই ধৰণৰ প্ৰশ্ন আমি প্ৰায় কম্পিটিটিভ এক্সামবোৰত পাওঁ। আমি ইয়াত চেষ্টা কৰিম প্ৰত্যেকটো শব্দৰ অৰ্থ আপোনালোকক বুজাই যাবলৈ, যাতে আপোনালোকৰ প্ৰশ্নত থকা শব্দটোৰ উপৰিও বাকী থকা অপশ্যনকেইটাৰ থকা শব্দকেইটাও যাতে আপোনালোকক বুজাই দিব পাৰোঁ। এটাকে আপোনালোকৰ শব্দ জ্ঞান অকণমান আগবঢ়াত সহায় কৰে যেন। এটাকে আহক আৰম্ভ কৰোঁ আজিৰ এই ছেশ্যন। ফাৰ্ষ্ট ৱৰ্ডটো আহিছে আমাৰ ৰেপিডলি। অপশ্যন দিয়া আছে লেজিলি, চিক্ৰেটলি, শ্ল'লি আৰু ফাৰ্মলি। আৰু ইয়াৰ এনচাৰ হিচাপে আমি দেখা পাম যে হয়, ৰেপিডলিৰ এণ্টনিম হ'ব শ্ল'লি, কিয়নো ৰেপিডলিৰ অৰ্থ হয় দ্ৰুতগতিত যোৱা। লেজিলিৰ অৰ্থ আমি সকলোৱে জানো অলসভাৱে বা খুব লেজিকৈ কাম কৰা বুজায়। চিক্ৰেটলিৰ অৰ্থ হ'ল গোপনভাৱে। শ্ল'লিৰ অৰ্থ হ'ল লাহেকৈ। এটাকে যিহেতু আমি বিপৰীত শব্দ ইয়াত আলোচনা কৰিছোঁ, এটাকে ৰেপিডলি যিটো দ্ৰুতগতিত বুজাইছিলে তাৰ অপজিট ৱৰ্ড লাহেকৈ অৰ্থাৎ শ্ল'লি হয়। আৰু ফাৰ্মলিৰ অৰ্থ হয় দৃঢ়ভাৱে। নেক্সট ৱৰ্ড হৈছে ভেনেৰেশ্যন। ভেনেৰেশ্যনৰ এণ্টনিম হিচাপে আমাৰ ওচৰত অপশ্যন দিয়া আছে ফিয়াৰ, ৰেভাৰেঞ্চ, ৰিমৰ্চ, ডিছৰেচপেক্ট। এনচাৰ হিচাপে আছে ডিছৰেচপেক্ট, কিয়নো ভেনেৰেশ্যনৰ অৰ্থ হ'ল শ্ৰদ্ধা কৰা। ফিয়াৰ অৰ্থ হয় ভয়, ৰেভাৰেঞ্চৰ অৰ্থও শ্ৰদ্ধা কৰা। এটাকে আমি দেখা পাব পাৰোঁ যে ভেনেৰেশ্যন আৰু ৰেভাৰেঞ্চ চাবলৈ গ'লে চিননিম হয়, কিন্তু আমাক যিহেতু ইয়াত এণ্টনিম লাগে সেইকাৰণে ইয়াত ৱৰ্ডটো অলৰেডি দিয়া আছে ডিছৰেচপেক্ট, অসন্মান কৰা। সেইকাৰণে ভেনেৰেশ্যনৰ এণ্টনিম হ'ব ডিছৰেচপেক্ট। নেক্সট ৱৰ্ড মেক। অপশ্যনছ আছে লিবাৰেট, ব্ৰেক, ইমানচিপেট এণ্ড বাইণ্ড। এনচাৰ উইল বি ব্ৰেক, বিকজ অবভিয়াছলি মেক মানে বনোৱা, লিবাৰেট মানে মুক্ত কৰা, আৰু ব্ৰেকে ভঙা বুজায়। কেতিয়াবা ব্ৰেকৰ অৰ্থ বিৰতি লোৱাও হয়, কিন্তু ইয়াত আমাৰ যিটো ৰেলেভেণ্ট হয় আমি সেই শব্দটোকে ইয়াত এনচাৰ হিচাপে ল'ম। এটাকে মেকৰ অপজিট ৱৰ্ড এণ্টনিম হয় ব্ৰেক। ইমানচিপেটৰ অৰ্থ হৈছে মুক্তি, আৰু বাইণ্ড বান্ধি ৰখা বুজায়। নেক্সট ৱৰ্ড ইজ ইনক্ৰেডিবল। অপশ্যনছ আছে পচিবল, বিলিভেবল, এনজয়েবল আৰু ইমেজিনেৰী। এনচাৰ হ'ব বিলিভেবল, কিয়নো ইনক্ৰেডিবলৰ অৰ্থ হৈছে অবিশ্বাস্য, অৰ্থাৎ বিশ্বাসযোগ্য নোহোৱা বুজায়, অবিশ্বাস্য। পচিবলৰ অৰ্থ হৈছে সম্ভৱ, বিলিভেবল বিশ্বাসযোগ্য, সেইটাকে ইনক্ৰেডিবলৰ এণ্টনিম হৈছে বিলিভেবল। এনজয়েবল আমি সকলোৱে জানো উপভোগ্য বুজায়। ইমেজিনেৰী অৰ্থ হ'ল কাল্পনিক। নেক্সট ৱৰ্ড এক্সটল বা এক্সটল। অপশ্যনছ আছে হেকল, চেনচিয়ৰ, হেইট আৰু স্কোল্ড। এনচাৰ হয় চেনচিয়ৰ, কিয়নো এক্সটলৰ অৰ্থ হ'ল প্ৰশংসনীয়। হেকলে বাধা বুজায়, চেনচিয়ৰে নিন্দা কৰা বুজায়। হেট ঘৃণা আৰু স্কোল্ড মানে গালি গাৰাজ দিয়া। এটাকে এক্সটল যিহেতু প্ৰশংসনীয় তাৰ বিপৰীত শব্দ হ'ব নিন্দা কৰা, এটাকে চেনচিয়ৰ। নেক্সট ব্লিক। অপশ্যনছ আছে ডাল, ডাৰ্ক, ব্ৰাইট আৰু এক্সপ'জাৰ। আৰু ইয়াৰ এনচাৰ হ'ব ব্ৰাইট, কিয়নো ব্লিকে অস্পষ্ট বুজায়। ডালৰ অৰ্থ হ'ল নিস্তেজ, ডাৰ্কৰ অৰ্থ হ'ল আন্ধাৰ, ব্ৰাইট উজ্জ্বল, আৰু এক্সপ'জাৰ প্ৰকাশ কৰা। ব্লিক যিহেতু অস্পষ্ট বুজাইছে, ইয়াৰ বিপৰীত শব্দ উজ্জ্বল হ'ব, এটাকে ব্ৰাইট ইজ দ্য এণ্টনিম অফ ব্লিক। Word is vague, V-A-G-U-E. Options আছে clear, dull, unknown and shady. ইয়াৰ এনচাৰ হ'ব ক্লিয়াৰ, কাৰণ ভেগ একে আগত পাই যোৱা শব্দ ব্লিকৰ দৰে একে অস্পষ্ট বুজায়। এটাকে আপোনালোকে এইটো কথাও লক্ষ্য কৰিব পাৰে যে ভেগৰ চিননিম ব্লিকো হয়, কিন্তু আমাক যিহেতু ইয়াত এণ্টনিম লাগে সেইকাৰণে আমি ইয়াত
এনচাৰ হিচাপে ক্লিয়াৰ পাইছোঁ, কাৰণ ভেগৰ অৰ্থ হ'ল অস্পষ্ট, ক্লিয়াৰে কিন্তু স্পষ্ট বা পৰিষ্কাৰ বুজায়। ডাল আমি ইয়াৰ আগতেও আলোচনা কৰি গৈছোঁ, নিস্তেজ বুজায়। আননউন মানে অজ্ঞাত, আৰু শ্বেডি মানে ছায়াময়। নেক্সট ৱৰ্ড ইজ শ্যালো। অপশ্যনছ দিয়া আছে হাই, লং, ৱাইড এণ্ড ডিপ। এনচাৰ ইজ ডিপ, বিকজ শ্যালোৰ অৰ্থ হ'ল বাম বা অগভীৰ, হাইৰ অৰ্থ হ'ল ওখ বা উচ্চ, লং দীঘল বুজায়, ৱাইডে বহল বুজায়, আৰু ডিপে গভীৰ বুজায়। এটাকে অগভীৰ শ্যালোৰ এণ্টনিম হ'ব ডিপ। নেক্সট ৱৰ্ড ছাকচেছৰ। অপশ্যনছ দিয়া আছে ফেইলিয়াৰ, লুজাৰ, প্ৰিডিচেছৰ এণ্ড প্ৰিডেটৰ। আৰু ইয়াৰ এনচাৰ হ'ব প্ৰিডিচেছৰ, কিয়নো ছাকচেছৰ অৰ্থ হ'ল উত্তৰাধিকাৰী, ফেইলিয়াৰ আমি সকলোৱে জানো বিফলতা, লুজাৰ মানে পৰাজিত, আৰু প্ৰেডিচেছৰে পূৰ্বসূৰী বা পূৰ্বজক বুজায়। এটাকে উত্তৰাধিকাৰী আৰু তাৰ বিপৰীত শব্দ হ'ল পূৰ্বজ। এটাকে ছাকচেছৰ এণ্টনিম হ'ল প্ৰেডিচেছৰ। নেক্সট ৱৰ্ড ইজ আৰবান বা আৰবেন। আৰু অপশ্যনছ দিয়া আছে ৰাষ্টিক, ৰুৰেল, চিভিল, ফৰেন। আৰু হয়, ইয়াৰ উত্তৰ আপোনালোকে ধৰিব পাৰিছে যিহেতু ৰুৰেল। কিন্তু তাৰ আগতে আমি এইটো প্ৰত্যেকটো শব্দৰ আমি অৰ্থ চাই যাওঁ। আৰবানে চহৰীয়া বুজায়, ৰাষ্টিকৰ অৰ্থ হ'ল গাঁৱলীয়া, ৰুৰেলে গ্ৰাম্য বুজায়, চিভিল নাগৰিক সম্পৰ্ক বা নাগৰিক সম্পৰ্কীয় কিবা বস্তু, আৰু ফৰেনে বিদেশী বুজায়। এতিয়া যিহেতু ৰাষ্টিকে গাঁৱলীয়া বুজায় আৰু ৰুৰেলে গ্ৰাম্য বুজায়, এটাকে দুইটা শব্দ প্ৰায় মিলি আছে। এটাকে চহৰীয়া অপজিট ৱৰ্ড গাঁৱলীয়াও হ'ব পাৰিলেহেঁতেন, অৰ্থাৎ ৰাষ্টিক হ'ব পাৰিলেহেঁতেন, কিন্তু আৰবান একচুৱেলি চহৰীয়াও যদিও মই ৱৰ্ডটো কৈছোঁ, কিন্তু ইংলিছত ইয়াৰ অৰ্থটো আমি চহৰীয়া নকৈ চহৰ বুলি বেছি ভালকৈ ধৰিব পাৰিম। এটাকে চহৰৰ অপজিট ৱৰ্ড বা বিপৰীত শব্দ গ্ৰাম্যহে বুজায়, সেইকাৰণে আমি আৰবানৰ অপজিট ৱৰ্ড ৰুৰেল ধৰিছোঁ। নেক্সট ফাষ্টিডিয়াছ। অপশ্যনছ আছে ফাজি, কোঅপাৰেটিভ, প্ৰমিচিং আৰু এডজাষ্টেবল। ফাষ্টিডিয়াছৰ অৰ্থ হ'ল সন্তোষ নোপোৱা বা খুব ইজিলি কোনোবাই ছেটিছফাই নোহোৱা বুজায়। ফাজিৰ অৰ্থ হ'ল উশৃংখল, কোঅপাৰেটিভৰ অৰ্থ হ'ল সমবায়, প্ৰমিচিঙৰ অৰ্থ হ'ল প্ৰতিশ্ৰুতিপূৰ্ণ, আৰু এডজাষ্টেবলৰ অৰ্থ হ'ল সমজন্যযোগ্য। এটাকে আমি ইয়াৰ অৰ্থ হিচাপে চাবলৈ গ'লে ফাষ্টিডিয়াছৰ এণ্টনিম হ'ব এডজাষ্টেবল। আমি ইয়াৰ অৰ্থটো এনেকৈও চাব পাৰোঁ যে ফাষ্টিডিয়াছ সন্তোষ নোপোৱা বা খুব সোনকালে কাৰোবাৰ লগত মিলি নোযোৱা বুজাব পাৰে। এটাকে আমি দেখা পাব পাৰোঁ যে ইয়াত এডজাষ্টেবলটো বেছি কাষ চাপিছে তাৰ এণ্টনিমৰ লগত, কাৰণ এডজাষ্টেবলে খুব ইজিলি কাৰোবাৰ লগত মিলি যোৱা বুজাব। নেক্সট ৱৰ্ড ইজ টাৰ্মিনেট। অপশ্যনছ আছে হেচন, ডিপাৰ্ট, বিগিন আৰু চেঞ্জ। আৰু ইয়াৰ এনচাৰ হ'ব বিগিন, কিয়নো টাৰ্মিনেটৰ অৰ্থ হ'ল সমাপ্তি ঘটোৱা, হেচনৰ অৰ্থ হ'ল খৰখেদা কৰা, ডিপাৰ্টৰ অৰ্থ হ'ল প্ৰস্থান কৰা, বিগিনৰ অৰ্থ হ'ল আৰম্ভ কৰা, আৰু চেঞ্জ সলনি বুজায়। এটাকে টাৰ্মিনেট যিহেতু সমাপ্তি ঘটোৱা বুজাইছে, এটাকে তাৰ বিপৰীত অৰ্থ হ'ব আৰম্ভ কৰা, সেইবাবে টাৰ্মিনেটৰ এণ্টনিম হয় বিগিন। নেক্সট ৱৰ্ড ইজ এক্সপ্লিচিট। অপশ্যনছ আছে এলিউচিভ, এম্বিডেক্সট্ৰাছ আৰু এম্বিগাছ। আৰু ইয়াৰ এনচাৰ হ'ব এম্বিগাছ, কিয়নো এক্সপ্লিচিটে স্পষ্ট বুজায়, এলিউচিভে মায়াময় বুজায়, আৰু এলিউচিভ আৰু এলিউচিভ দুটা প্ৰনাউন্সিয়েশ্যনত অকণমান পৃথক।
এলিউচিভে ইংগিত কৰা বুজায় এম্বিডেক্সট্ৰাছে পাৰ্গত বা সব্যসূচী বা অপূৰ্ব কুশল থকা কাৰোবাক বুজাব আৰু এম্বিগাছে দুটা অৰ্থ থকা বুজাব এটাকে ইয়াত যিহেতু স্পষ্ট এক্সপ্লিচিটৰ অৰ্থ ওলাইছে এটাকে তাৰ এণ্টনিম হিচাপে আমি দেখা পাইছোঁ যে দুটা অৰ্থ থকা অৰ্থাৎ সিমান স্পষ্ট নোহোৱা বুজাব সেইবাবে এক্সপ্লিচিটৰ এণ্টনিম হৈছে এম্বিগাছ নেক্সট ৱৰ্ড আমাৰ ওচৰত আছে ডেমলিছ ডেমলিছৰ অপশ্যন দিয়া আছে শ্বিফ্ট বিল্ড ৰিপিট আৰু হাইড ডেমলিছৰ এণ্টনিম হ'ব বিল্ড কিয়নো ডেমলিছে ধ্বংস কৰা বুজায় শ্বিফ্টৰ অৰ্থ হ'ল স্থানান্তৰ কৰা বিল্ডৰ অৰ্থ হ'ল নিৰ্মাণ কৰা ৰিপিটৰ অৰ্থ হ'ল পুনৰাবৃত্তি কৰা আৰু হাইড অভিয়াছলি লুকুৱা বুজায় সেইবাবে ডেমলিছ যিহেতু ধ্বংস কৰা বুজাইছে তাৰ বিপৰীত শব্দ হ'ব নিৰ্মাণ কৰা এটাকে ডেমলিছৰ এণ্টনিম হয় বিল্ড নিৰ্মাণ বুজায় নেক্সট ৱৰ্ড ইজ ইমিউন আৰু অপশ্যনছ আছে ফ্ৰী ভালনাৰেবল পাৱাৰফুল উইক আৰু ইয়াৰ এণ্টনিম হ'ব ভালনাৰেবল বিকজ ইমিউন ৰোগ প্ৰতিৰোধ বুজায় ফ্ৰীৰ অৰ্থ হ'ল মুক্ত ভালনাৰেবলৰ অৰ্থ হ'ল অসুৰক্ষিত পাৱাৰফুলৰ অৰ্থ হ'ল শক্তিশালী আৰু উইক মানে দুৰ্বল বুজায় এটাকে ৰোগ প্ৰতিৰোধৰ ঠিক বিপৰীত অৰ্থ চাবলৈ হ'লে আমি দেখা পাম যে ভালনাৰেবল যি অসুৰক্ষিত বুজাইছে সেয়ে হ'ব ইমিউনৰ এণ্টনিম ভালনাৰেবল নেক্সট ৱৰ্ড ইজ ইনএভিটেবল অপশ্যনছ আছে এভইডেবল আননেচেচাৰী ইনছেপাৰেবল আৰু আনচাৰ্টেইন আৰু ইয়াৰ এনচাৰ হ'ল এভইডেবল অভিয়াছলি ইনএভিটেবল মানে অনিবাৰ্য বুজায় এভইডেবল অৰ্থ হ'ল পৰিহাৰযোগ্য আননেচেচাৰীৰ অৰ্থ হ'ল অপ্ৰয়োজনীয় ইনছেপাৰেবল মানে অপৰিহাৰ্য আৰু আনচাৰ্টেইন অনিশ্চিত এটাকে অনিবাৰ্যৰ বিপৰীত অৰ্থ হ'ব পৰিহাৰযোগ্য এটাকে এভইডেবল নেক্সট ৱৰ্ড ইজ ইনচলেণ্ট অপশ্যনছ দিয়া আছে ইগনৰেণ্ট প্ৰাউড laudable, humble আৰু এনচাৰ হ'ব humble কিয়নো ইনচলেণ্টৰ অৰ্থ হৈছে উদ্ধত ইগনৰেণ্টৰ অৰ্থ হৈছে অজ্ঞ প্ৰাউডৰ অৰ্থ হৈছে গৌৰৱান্বিত লাউডেবলৰ অৰ্থ হৈছে প্ৰশংসনীয় আৰু হাম্বল নম্ৰ বুজায় সেইবাবে ইনচলেণ্টৰ এণ্টনিম হৈছে হাম্বল Next word is quiet. Options are strong, pandemonium, incomplete, and violent. And the answer is pandemonium. কিয়নো কোৱাইটৰ অৰ্থ হৈছে শান্ত ষ্ট্ৰঙৰ অৰ্থ হৈছে শক্তিশালী পেণ্ডেমনিয়ামে হুলস্থুল বুজায় ইনকমপ্লিটে অসম্পূৰ্ণ বুজায় আৰু ভাইলেণ্টে হিংসাত্মক বুজায় সেইবাবে কোৱাইটৰ আমি এণ্টনিম হিচাপে অভিয়াছলি পেণ্ডেমনিয়াম ৰাখিম কাৰণ কোৱাইট হৈছে শান্ত আৰু পেণ্ডেমনিয়াম মানে হুলস্থুল Next word is conquer. Options are disagree, disappear, disarrange, or discourage. আৰু ইয়াৰ এনচাৰ হৈছে disagree. কিয়নো conquer মানে উদ্বেগ বুজায় disagree মানে অসন্মত বুজায় disappear মানে নাইকিয়া হৈ যোৱা বুজায় disarrange মানে বিসজ্জিত কৰা আৰু discourage মানে নিৰুৎসাহিত কৰা সেইবাবে conquer opposite and antonym is disagree শেষৰ শব্দটো হৈছে আজি humility আৰু অপশ্যনছ আছে dignity cruelty anger আৰু pride আৰু ইয়াৰ এনচাৰ হৈছে pride কিয়নো humilityয়ে নম্ৰতা বুজায় dignityয়ে মৰ্যাদা cruelty নিষ্ঠুৰতা anger মানে ৰাগ বা খং আৰু pride হৈছে গৌৰৱ এটাকে আমি নম্ৰ হৈ কোনোবাই ব্যৱহাৰ কৰা আৰু তাৰ বিপৰীতে কোনোবাই অতি গৌৰৱ হৈ ব্যৱহাৰ কৰা এই দুটা সম্পূৰ্ণ পৃথক বাকি কেইটা শব্দৰ লগত আমি এণ্টনিম বুজোৱা এটাও অৰ্থ আমি দেখা পোৱা নাই সেইকাৰণে এক্সামবোৰত প্ৰায় আমি দেখা পাওঁ যে আমাক প্ৰায় কনফিউজ কৰি দিয়া কিছুমান অপশ্যনছ দিয়া থাকে এটাকে আমি চেষ্টা কৰিম যে আটাইতকৈ কাষ চাপি যোৱা অৰ্থৰ
কোনটো ৱৰ্ডে বুজাইছে, সেই ৱৰ্ডটোকে আমি এনচাৰ হিচাপে ৰাখিম। এটাকে হিউমিলিটিৰ ইয়াত এণ্টনিম হৈছে প্ৰাইড। এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব খোজোঁ যে আমাৰ যিটো অফিচিয়েল এপ এডুষ্টেশ্যন, সেইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব, নহ'লে আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে, যাৰ জৰিয়তে আপোনালোকে কৰ্চৰ লিংক বা এপ্লিকেশ্যনৰ লিংকটো চাব পাৰিব। এইটো ইনষ্টল কৰাৰ পিছত আপোনালোকে বিভিন্ন ধৰণৰ কৰ্চসমূহ এভেইলেবল পাব, যেনে ADRE, APSc, CSAT, CTET হওক, আছাম পুলিচ হওক, নেট বেংকিং বা মক টেষ্ট হওক, বা বিভিন্ন বুকছ বা ৰেকৰ্ডেড ভিডিঅ'ছখিনি আপোনালোকে এই কণ্টেণ্ট লিষ্টৰ থ্ৰুৱেদি আপোনালোকে চাব পাৰিব। এই ফাইলছখিনি আপোনালোকে চেক কৰি চাব পাৰে। দুই এটা তাতে আপোনালোকে ফ্ৰী কণ্টেণ্টো পাব। ফ্ৰী কণ্টেণ্টখিনি চেক কৰি যদি আপোনালোকে ভাবে যে এই কৰ্চসমূহ আপোনালোকে ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকে অ'ভাৰভিউত যদি যায়, অ'ভাৰভিউত গৈ পেলাই আপোনালোকে এনৰোল কৰিব পাৰিব। যদি এই অ'ভাৰভিউ লিষ্টখন লাষ্টৰ ফালে যায়, স্ক্ৰল ডাউন কৰিলে আপোনালোকে কুপন কোড পেনেল এটা পাব, য'ত আপোনালোকে আশুতোষ 20 মোৰ নামত এই কোডটো পুট কৰিলে 20% ডিছকাউণ্ট পাব। ইনিচিয়েলি এই কৰ্চটোত 50% ডিছকাউণ্ট দি থোৱা আছিলে, বাট এই কোডটো দিলে আৰু এডিশ্যনেল 20% ডিছকাউণ্ট দিয়া হ'ব। তাৰপিছত আপোনালোকে বাই নাও কৰিলে আপোনালোকৰ ফোন নম্বৰ, ইমেইল ID বা দৰকাৰী এই ডিটেইলছসমূহ দিব। তাৰপিছতে এটা OTP ভেৰিফিকেশ্যন কৰিব লাগিব। সেই OTPটো আপোনালোকে SMS-ৰ থ্ৰুৱেদি পাব, আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যনটো এক্সেছ কৰিব পাৰিব। তাৰপিছতে আপোনালোকে দেখা পাব পে'মেণ্ট গেটৱে এটা খোল খাব, আৰু পে'মেণ্ট গেটৱে আপোনালোকে কাৰ্ড পে'মেণ্ট বা যিকোনো এপৰ থ্ৰুৱেদি বা জিপে' হওক তাৰ থ্ৰুৱেদি পে' কৰিব পাৰিব। আৰু পে' কৰাৰ পিছত যিটো পে'মেণ্ট হয়, সেই পে'মেণ্টৰ স্ক্ৰীণশ্বটটো এই দিয়া নম্বৰটোত 8404096953 এটা স্ক্ৰীণশ্বট পঠিয়াব। স্ক্ৰীণশ্বটটো পঠিওৱাৰ পিছত আপোনালোকে এপটোৰ এক্সেছ পাব। আপোনালোকে যদি এপটো ইনষ্টল কৰি থৈছে, তেতিয়াহ'লে সেই এপটো এটা মোবাইল ভেৰিফিকেশ্যনৰ থ্ৰুৱেদি, য'ত এটা OTP দৰকাৰ হ'ব, সেইটো দি পেলাই এই প্ৰথম ইণ্টাৰফেচটোত আপোনালোকে হোম ক্লিক কৰিব পাৰিব। তাৰপিছত প্ৰফাইলত ক্লিক কৰিলে আপোনালোকে দেখা পাব যে আপোনালোকৰ এনৰোল্ড কৰ্চসমূহ ইয়াত ভিজিবল হৈ আছে। ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ মক টেষ্ট হওক, ৰেকৰ্ডেড ভিডিঅ'জ হওক, বাকী সকলো ধৰণৰ ছাৰ্ভিচৰ ভিডিঅ'জ বা পেকেজখিনি ইয়াতে এক্সেছ কৰিব পাৰিব। যিসকলে এই আমাৰ এডুষ্টেশ্যনক ৱেবছাইটৰ থ্ৰুৱেদি এক্সেছ কৰিব বিচাৰিছে, তেওঁলোকে আমি দিয়া নম্বৰটো, য'ত আপোনালোকে স্ক্ৰীণশ্বট পঠিয়াইছিলে, সেই নম্বৰৰ জৰিয়তে আপোনালোকক সুবিধা দিয়া হ'ব কিদৰে আপোনালোকে ৱেবছাইটত PC থ্ৰুৱেদি এডুষ্টেশ্যনক এক্সেছ কৰিব পাৰিব। আশা কৰোঁ আমাৰ এই গোটেই প্ৰচিডিউৰখিনি আপোনালোকৰ কাৰণে যথেষ্ট সুবিধাজনক হ'ব। ধন্যবাদ।